বন্ধুবান্ধৱীসকল, দীপাৱলী উৎসৱ হিন্দু ধৰ্মত বহুত উৎসাহেৰে পালন কৰা হয়। এই উৎসৱ কাৰ্তিক মাহৰ অমাৱস্যাত পালন কৰা হয়। ধাৰ্মিক মান্যতা অনুসৰি এইদিনা মা লক্ষ্মীয়ে পৃথিৱী ভ্ৰমণ কৰে। এনে ক্ষেত্ৰত আপুনি যদি বিচাৰে যে মা লক্ষ্মীৰ পদধূলা আপোনাৰ ঘৰত পৰক, তেন্তে ভুলতেও এইদিনা নকৰিব এই পাঁচ কাম। দীপাৱলীৰ দিনা এই পাঁচটা কাম কৰাৰ পৰা বাচি থাকিব লাগে। প্ৰথমে, এইদিনা কাকো টকা ধাৰলৈ দিব নালাগে। মনা হয় যে এইদিনা যদি কাৰোবাক আপুনি টকা ধাৰলৈ দিয়ে, তেন্তে আপোনাৰ ঘৰত দৰিদ্ৰতাৰ বাস হয়। যদি কোনো ভিক্ষাৰীয়ে এইদিনা আপোনাৰ ওচৰত কিবা বিচাৰিছে, তেন্তে তেওঁক টকাৰ ঠাইত কিবা খোৱা বস্তু দিব পাৰে। দীপাৱলীৰ দিনা কলা মাটিমাহ, কলা দালি খোৱা উচিত নহয়। ইয়াৰ উপৰি এইদিনা কলা কাপোৰ পিন্ধাৰ পৰা বাচি থাকিব লাগে। দীপাৱলীৰ পূজাত সতেজ ফুলৰ ব্যৱহাৰ কৰিব। আগতেই ছিঙি থোৱা বা আগতেই আনি থোৱা ফুলৰ ব্যৱহাৰ কৰা দীপাৱলীৰ পূজাত অনুচিত। দীপাৱলীৰ দিনা ঘৰত কাজিয়া পেচাল নকৰিব। মনা হয় যে এইদিনা যি ঘৰত কাজিয়া পেচাল হৈ থাকে, তেনে ঘৰত মা লক্ষ্মীয়ে কেতিয়াও বাস নকৰে।